কোভিডৰ বাবে চৰকাৰে জাৰি কৰা নতুন এছঅপিৰ বাবে বাৰুকৈ মাধমাৰ পৰিছে মৰিয়নীৰ এগৰাকী উচ্চ শিক্ষিতা যুৱতীৰ ব্যৱসায়ত। বিগত বছৰৰ কৰোণা মহামাৰী তথা লকডাউনৰ ফলত বাৰুকৈয়ে প্ৰভাৱ পেলাইছে বহুতৰ জীৱনত। মৰিয়নীৰ এগৰাকী উচ্চ শিক্ষিতা যুৱতীৰ জীৱনত ঠিক একে অৱস্থা হৈছে বৰ্তমানৰ কোভিড পৰিস্থিতিৰ বাবে। শেহতীয়াকৈ দিল্লীৰ এখন তাৰকাযুক্ত হোটেলত কৰ্মৰত যুৱতীগৰাকীয়ে লকডাউনৰ বাবে উভতি আহিব লগা হয় অসমলৈ। ইয়াৰ পাছতে অসমতে থাকি শেহতীয়াকৈ আৰম্ভ কৰিছিল নতুনকৈ ক্ষুদ্ৰভাৱে এখন হোটেল আৰু পৰিয়ালক পোহপাল দি আছিল। কিন্তু পুনৰ মহামাৰী কৰোণাৰ দ্বিতীয় ঢৌৱে ভয়াৱহ ৰূপ ধাৰণ কৰে, যাৰ বাবে প্ৰায় বন্ধ হৈ পৰিবলৈ ধৰিছে তেওঁৰ দৰে হাজাৰজনৰ ব্যৱসায়ী। নামি আহিছে হেজাৰটা পৰিয়ালৰ বাবে পুনৰ দুৰ্ভিক্ষক জীৱন। নতুন এছঅপি অহাৰ পাছত আমাৰ নিচিনা সৰু বিজনেছ কৰা বিলাকৰ, নতুন ষ্টাৰ্টআপ বিলাকৰ বহুত বেছি প্ৰব্লেম হৈছে। কাৰণ যিহেতু মোৰ ফাষ্টফুডৰ সৰু জইণ্ট এটা আছে, আমি ইভিনিং 4টাৰ পৰা খোলোহে আৰু ফাষ্টফুডৰ টাইম ইভিনিঙে হয় মোষ্টলি। মানুহটোতো আৰু 2-3টাত কোনো খাব নাহে, তো আমাৰ বহুত বেছি প্ৰব্লেম হৈ যাব। এনেকুৱা আমি এতিয়া কি কৰিম এনেকুৱা হলে? মানে ইয়াৰ আগত মই দিল্লীত আছিলো, মই দিল্লীত চাকৰি কৰি আছিলো, মই দিল্লীত এজ এ শ্বেফ কৰি আছিলো। মই শ্বেৰাটনত আছিলো, যিহেতু তাৰ এতিয়া লকডাউন হ'ল, যোৱা বছৰ লকডাউন হোৱাৰ পাছত মোৰ দেউতাও ঢুকালে, মই এতিয়া ইয়াতে থাকো, মোৰ মা অকলশৰীয়া, মা আৰু মই অকলে, গতিকে মই ইয়াতে থাকো। ইয়াতে মই নতুনকৈ এটা ষ্টাৰ্টআপ কৰি লৈছিলো, মোৰ মা আৰু মই অকলে। হয়, ময়ে আৰ্নিং চ'ৰ্চ হয় ঘৰৰ, গতিকে এইটো ষ্টাৰ্টআপটো সেইটো কাৰণে কৰা হৈছিলে। এতিয়া যিহেতু লকডাউন আকৌ দেখ, লকডাউনৰ পথত মোৰ বহুত বেছি চিন্তা লাগিছে আৰু বহুত প্ৰব্লেম হ'ব এনেকুৱা হ'লে। মানে আমি বহুত বেছি মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম, ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ জেবিএল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।